আৰু কিমান দিন অপেক্ষা কৰিব লাগিব স্যার আজি অত দিন ধৰি এটা ভাল খবৰৰ বাবে মই অপেক্ষা কৰি আহিছো সমুদ্ৰ বৰুৱাৰ ঘটনাটোক লৈ আপোনাৰ পৰিয়ালৰ মানুহৰ ওপৰত কোনো ধৰণৰ সন্দেহ নাই আপোনাৰ সন্দেহ অকল বাহিৰৰ মানুহৰ ওপৰত কিন্তু মাইনা ছোৱালীজনী অলপ বেলেগ তাই অলপমান আজৰি পালেই ইয়ালৈ আহি পূজাৰ লগতো অলপ সময় কটায় অনুবাদ কাশ্য বৃন্দাবন আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7:30 মিনিটত